মুখ্যমন্ত্রীর এটা ঘোষণাক লৈ পুনৰ এবাৰ খঙত টিঙিৰ তোলা হৈ পৰিল বিজেপিৰ বিধায়ক ৰমাকান্ত দেউৰী। জাগীৰ উদলৈ ৰাজধানী সম্প্ৰসাৰণৰ তীব্ৰ বিৰোধিতা কৰিলে মৰিগাঁৱৰ বিধায়কজনে। সম্প্ৰসাৰণ হোৱাৰ আপত্তি নাই, প্ৰথম চিকচিল হ'ব লাগিব আৰু বেল্ট এণ্ড বুলেটবিলাক সুৰক্ষিত হ'ব লাগিব। সম্প্ৰসাৰণ কৈ কি কৈ কৈ থাকোঁ? এতিয়া আমি এটা ছেট সংগঠন হ'লোঁ নে নাই? ব্লকবিলাক সংগঠন হ'লে নে নাই? হ'লে নাই? আৰু চিক্স চিডুল আমি পালোঁ নে নাই? আমিতো কোনোবা ফালে কোনোবাফালে সংগঠন হ'ব লাগিব। যদি কটুৱে সংগঠন নহয় আমি জাতিটো কেনেকৈ জীয়াই থাকিম? এতিয়া বিজেপি বিধায়ক হ'লে সত্যটো মাত মাৰিব নাপায়? কিয় চৰকাৰ বিৰুদ্ধে হ'ল? চৰকাৰ বিৰুদ্ধে বুলি মই নকওঁ, এইটো মোৰ ন্যায্য প্ৰাপ্য কোৱা অধিকাৰ আছে, মই ক'বই লাগিব। কোনে কৈছে? ইমান সহজ নহয় ৰমাকান্ত দেউৰী, মই আহ্বান জনামেই, মই আহ্বান জনামেই। জাতি মাটি ভেটি কানি মই আহিছিলোঁ, সেই জাতি মাটি ভেটি যদি উলংঘা কৰে মই কি মানি থাকিম? মুখ্যমন্ত্রীর সাক্ষাৎ নাপায় প্রতিবাদত নামিল এআইইউ।